Namaskar, swagatam janaisu ei Aparadhnama studio-t mor Rasmita Goswami. Hipa ulua nai prashnakakot phadil kandor. Hipar sandhanot CID obhahot rakhise obhijan. Ebar sebar bikhoyak jera korile CID. Prashnakakot phadilor arot kon. Uttor bisari obhahot CID-r todonto. Sebar dui bikhoyak CID-r jera. Pranab Doctor Majulir bharaghorot obhijan. Lohit Khaboli School of Humal, CID. Kune Korpora Kenekoi Fadil Korisil Metric or Prosnokakot. A Prosnok Utor Bisari Sebar Bibiqua Jerasolas CID. CID Mucho Karjaloyot, Hajihua Ekoraki, Hirho Bihua Hoho, Sebar Porika Neontrop Nanjiti Hormar Jerat, Puholehar Hompabonase, Prosnokakot Fadilor, Ara Rohiso. Sebar Kebajono Bihar Birte, Gutor of Piju. Sebar পরীক্ষা নিয়ন্ত্রকৰ গাফিলতিৰ বাবে দুখন কৈ প্ৰশ্নকাকত ফাদিলৰ অভিযোগ আনিছে একাংশই হে অভিযোগতে অপহৰণৰ দাবী উঠিছে পৰীক্ষা নিয়ন্ত্রক নয়নজ্যোতি শর্মা সেবা কাৰ্যালয়ৰ পৰা থানাৰ থানাই প্ৰশ্নকাকতৰ টুকুলা প্ৰেৰণ কৰিয়ে দায়িত্ব সামৰিছিল পৰীক্ষা নিয়ন্ত্রকে থানাৰ পৰা পৰীক্ষা কেন্দ্ৰৰ ইনচাৰ্জে কেতিয়া কেনেদৰে প্ৰশ্নকাকতৰ টুকুলা নিয়ে সেই সন্দৰ্ভত কোনো ধৰণৰ পৰ্যবেক্ষণৰ ব্যৱস্থা কৰা নাছিল সেবাৰ বিষয়াই In a gafilote porinotite, Lohit Khaboli, Usotar Matrimic Bidialer, Prodhan Hickok, Pranab Doctor, Bepar Melibo Parisil, Prosno Kakotor. Humbare, Hejon Pranab Doctor Majulir Bharaghorot Punor Obhijan Solale, CID. A Bharaghortur Porai Solisil, Prosno Kakotor Bepar. A Bharaghorote Uttar Huisil, Jolly Saihua Prosno Kakot. He Hutre CID Totontor Autan, Humabo Pare Pranab Doctor, Bharaghorot Goraki, Oburam Piku. Amin Notun Bisarias. সেহেতু তদন্ত চলি আছে আৰু বিশেষ নিকো নাই বিশেষ আমি তদন্তৰ কাৰণে আহিছো যত যত দৰকাৰ তাত আমি যাম আৰু তদন্ত কৰি থাকিম হয় স্যার ওগিটো ৰখিটো হাস্তি পাবলৈ গানো তদন্ত কৰি আছো আমি নিশ্চয় আমি চেষ্টা কৰিম কাৰণ এটো তদন্ত আউটত আহিছে তেওঁলোকে যদি থাকে যদি জড়িত যদি হয় তেতিয়াতো উপায় নাই বিপৰীতে হুমবারে সিআইডিৰ জিম্মাৰ মিয়াদ কলিল ভাৰিদেৱী সেৰাকী মুকবথিৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী জ্যোতি ৰেখা বৰগোহাঁইৰ লগতে শিক্ষক হেৰম্ব কুমাৰ দাসৰ কিন্তু এতিয়াও কি আৰক্ষী কি সিআইডি কোনে সন্ধান পোৱা নাই দিশপুৰ মণ্ডলৰ পৰা হেৰুৱা প্ৰশ্নকাকতৰ এটা টুকুলাৰ আনফালে ভূগোলৰ ভুৱা প্ৰশ্নকাকত ভাইৰেল কৰাৰ অন্যতম অভিযুক্ত নগাৰ মাসু মালিক হাবালক ঘোষণা আৰক্ষীৰ কেবাবাৰো মেট্ৰিকৰ পৰীক্ষাত ফেল কৰা মাসু মালিক কুম্বাৰে ৰঙাঘৰলৈ প্ৰেৰণ কৰিলে আৰক্ষীয়ে গুৱাহাটী মাজুলী লক্ষীমপুৰ ধেমাজি ডিব্ৰুগড় তিনিচুকীয়া নগাঁও আৰু শিৱসাগৰৰ পৰা বহুজনা গ্ৰেপ্তাৰ কৰাৰ পিছতো কিন্তু সিআইডিয়ে উৎখাত কৰিব পৰা নাই প্ৰশ্নকাকতৰ বেপাৰীৰ মূল চক্ৰটো মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকীৰ সহযোগত ভাস্কৰজ্যোতি হৈকিয়া আৰু ভাস্কৰজ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট Paid forward displayed big gap on a holony solil pond video. Patna rail station at Ghotil Ek Hotana destroyed a hotabag hoiporil rail zatri. Plate format pond video. Rail or displayed dustami. Ososdit rail zatri. Deobari Puasari no bozat. Patna rail station at TV screen at Hotan Pumuki Marile at a pond video. He দৃশ্য দেখা মাত্রকে হতবাগ হৈ গল প্ল্যাটফর্মত থকা হহ পুরুষ মহিলাৰ লগতে কিশোৰ কিশোৰী লগে লগে একাংশ লোকে খবৰ দিলে জিআরপি আৰু আৰপিএফক পাটনা ৰেল ষ্টেচনৰ টিভি ডিসপ্লেত বিজ্ঞাপন প্ৰচাৰৰ দায়িত্ব থকা দত্ত কমিউনিকেচনৰ সৈতে যোগাযোগ কৰি আৰপিএফে বন্ধ কৰিলে পৰ্ণ ক্লিপটো কিন্তু তেতিয়া লোকে বহু পলম হৈ গৈছিল বহু সময় ধৰি 10 নম্বৰ প্ল্যাটফর্মৰ টিভি স্ক্রিনত পর্ন ভিডিও ডিসপ্লে হোৱাৰ অভিযোগত দত্ত কমিউনিকেচনৰ বিৰুদ্ধে ৰেল কৰ্তৃপক্ষই দাখিল কৰিছে এজাহাৰ জৰিমনা অভিহিছে কলকাতাৰ দত্ত কমিউনিকেচনক বিজ্ঞাপনৰ হলনি ৰেলৱে প্ল্যাটফর্মৰ টিভি স্ক্রিনত পর্ন ভিডিও প্ৰদৰ্শনৰ এই ঘটনাক লৈ ইতিমধ্যে ৰেল কৰ্তৃপক্ষই ঘোষণা কৰিছে উচ্চস্তৰীয় তদন্তৰ নিউজ ডেক্স ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এতিয়া পলাতক অমৃতপাল 112 সমৰ্থকক গ্ৰেপ্তাৰ কৰি পঞ্জাব আৰক্ষীৰ অপাৰেচন অমৃতপাল অমৃতপালক নাপায় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুমায়ক হৰজিত সিংক পূৰ্ণ গতিত চলিছে অপাৰেচন অমৃতপাল
112 সমর্থকক গ্রেপ্তার করে অমৃতপালের সন্ধানত পাঞ্জাব সলাথ করেছে আরক্ষে। পলাতক অমৃতপালক নাপায় আরক্ষে গ্রেপ্তার করেছে মোমায়েক হরজিৎ সিংক। দেওবারে নিশা শাহকোটর বুলনপুর গুরদ্বার কাহরপর গাড়ি চালক অমৃতপাল সিংর সঙ্গে মোমায়েক হরজিৎ সিংক গ্রেপ্তার করে আরক্ষে জব্দ করেছে এখন মার্সিডিজ গাড়ি। দেওবারে সন্ধিয়া পাঞ্জাবর ওয়েব চ্যানেলত অমৃতপাল সিং সম্পর্কে মন্তব্য করার পাছতে আরক্ষীর রাডারত সোমাইছে মোমায়েক হরজিৎ সিং। ওয়ারিস পাঞ্জাব ডেক পুলিয়ে পুখায় উৎখাত করবলে চলা অভিযানের মাজতে উমি উমি জ্বলিছে পাঞ্জাব। অশান্ত রাইজক শান্ত করার চেষ্টা অব্যাহত রাখিছে পাঞ্জাব সরকারে। অমৃতসর, পাঠানকোট, সাংরুর, মোহালি, ফিরোজপুর, ফাজিলকা, বাটালা, কাপুরথালা, গুরদাসপুর, তারণ তারণ আর বর্ণালাত আরক্ষীর ফ্ল্যাগ মার্চ। জিলায় জিলায় 144 ধারা জারি। সমান্তরালক সরকারে বৃদ্ধি করেছে ইন্টারনেট সেবা বন্ধর সময়সীমা। মঙ্গলবারে দুপুরিয়া 12 বজালেক পাঞ্জাবত বন্ধ থাকিব ইন্টারনেট সেবা। এনে অস্থির সময়ত আরক্ষীর উপর বিশ্বাস রাখবলে পাঞ্জাববাসীক আহ্বান সরকারের। সমান্তরালক পাঞ্জাব জুড়ি বিয়পি পড়ছে উড়া বাতরি। দেওবারে নিশা অমৃতপাল সিংক শাহকোট আরক্ষী গ্রেপ্তার করার আশঙ্কা প্রকাশ করেছে ওয়ারিস পাঞ্জাবদের আইনি উপদেষ্টা ইমান সিং খারাই। ভুয়া এনকাউন্টারত অমৃতপালক আরক্ষী হত্যার আশঙ্কাও প্রকাশ করেছে আইনি উপদেষ্টাগিয়ে। সোমবারে অমৃতপালের সুরক্ষার দাবিত হরিয়ানা আর পাঞ্জাব হাইকোর্টত ইমান সিং খারাই দাখিল করেছে লেখ আবেদন। ইতিমধ্যে সম্পন্ন হয়েছে লেখ আবেদনের প্রথমটি শুনানি। পাছে অমৃতপালক গ্রেপ্তারের দাবি অস্বীকার করেছে পাঞ্জাব আরক্ষী। শনিবারে আরক্ষীর চকুর সন্মুখে অমৃতপাল সিংয়ে পলুয়ার কথা পুনর্বার দোহারিছে পাঞ্জাব আরক্ষী। 25 কিলোমিটারলৈকে পলাতক অমৃতপালক পাঞ্জাব পুলিশে খেদি যার খবরে হতাশ করেছে খালিস্তানের সমর্থকক। পলুয়ার সেই ভিডিও ভাইরেল হওয়ার পাছত ঘরতে আবদ্ধ হয়ে আছে অমৃতপালের হাজার হাজার সমর্থক। অমৃতপালক রয় রহস্য অব্যাহত থাকার সময়তে তৎপর হয়েছে ডিব্রুগড় জেলা কারাগার কর্তৃপক্ষ। অমৃতপালের চারি দুর্ধর্ষ সহযোগী বন্দী হয়ে থাকা ডিব্রুগড় কারাগারলে অনার সম্ভাবনা আছে ধৃত মোমায়েক হরজিৎ সিং আর গাড়ি চালক অমৃতপাল সিংক। তার মাজতে ডিব্রুগড়ত কারারুদ্ধ চারি খালিস্তানিক মারাথন জেরা চলাইছে পাঞ্জাব আরক্ষী। জার্নেল সিং ভিন্ডেনওয়ালার পাছত খালিস্তানের দাবি উত্থাপন করার ক্ষণতেই এইদরে তীব্র প্রতিরোধের সম্মুখীন হয়েছে অমৃতপাল সিং। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। এটা দুটা নহয়, অসমৰ থানা আৰু আদালতত জনপ্ৰতিনিধিৰ বিৰুদ্ধে ৰুজু হৈ আছে 71টাকৈ গোচৰ। পেণ্ডিং গোচৰ তালিকাত বহুকেইজন শাসকীয় দলৰ মন্ত্ৰী বিধায়ক থকাৰ লগতে বিৰোধীৰো আছে বহু বিধায়ক সাংসদৰ বিৰুদ্ধে গোচৰ। খোদ প্ৰশ্নকৰ্তা বিধায়কৰ বিৰুদ্ধে ৰুজু হৈ আছে জালুকবাৰীত গোচৰ। মন্ত্রী বিধায়কর বিরুদ্ধে গোচর, থানা আদালতত পেন্ডিং হয়ে আছে জনপ্রতিনিধির বিরুদ্ধে গোচর, প্রশ্নকর্তা বিধায়কর বিরুদ্ধেও আছে গোচর। থানা আর আদালত এটা দুটা নহয়, সর্বমুঠ 71টা গোচর এটা পেন্ডিং হয়ে আছে জনপ্রতিনিধির বিরুদ্ধে। কোনোবাজন যদি জনপ্রতিনিধি বর্তমান আছে, কোনোবাজন আকৌ প্রাক্তন হয়েছে, তেনে ধরনের মন্ত্রী বিধায়ক সাংসদের বিরুদ্ধে পেন্ডিং হয়ে আছে ইটোর পিছত সিটো 71টাক গোচর। আর এই গোচর সমূহের কথা উত্থাপন করেছিল প্রশ্নটি বিধায়ক আব্দুর রশিদ মন্ডলে, কিন্তু লক্ষণীয়ভাবে আব্দুর রশিদ মন্ডলের বিরুদ্ধেও রুজু হয়ে আছে গোচর। পশ্চিম গোয়ালপাড়া সমষ্টির কংগ্রেসী বিধায়ক আব্দুর রশিদ মন্ডলের লিখিত প্রশ্ন 2017 সনের বর্তমানের আর প্রাক্তন কোন কোন জনপ্রতিনিধির বিরুদ্ধে কিমান গোচর পেন্ডিং হয়ে আছে থানা আর আদালত, ইয়ার উত্তর দিছে গৃহ বিভাগে। মন্ত্রী বিধায়কর বিরুদ্ধে 71টা পেন্ডিং গোচর আছে। গৃহ বিভাগের উত্তর অনুসরি সর্বাধিক গোচর পেন্ডিং হয়ে আছে হোজাইর প্রাক্তন বিধায়ক শিলাদিত্য দেবর বিরুদ্ধে থানাত। 16টা গোচর পেন্ডিং হয়ে আছে শিলাদিত্য দেবর বিরুদ্ধে। মন্ত্রী চন্দ্রমোহন পাটোয়ারির বিরুদ্ধে 2টা, প্রাক্তন বিধায়ক আমিনুল হক লস্করের বিরুদ্ধে 4টা, রকিবুল হুসেইনের বিরুদ্ধে 4টা, ধিঙর বিধায়ক আমিনুল ইসলামের বিরুদ্ধে 3টা, শেরমান আলীর বিরুদ্ধে 4টা,
সিদ্দিক আহমেদৰ 5টা, সাংসদ বদরুদ্দিন আজমলৰ বিৰুদ্ধে 3টা, বিজেপি নেত্রী আঙুৰলতা ডেকাৰ বিৰুদ্ধে এটাকৈ গোচৰ। ঠিক একেদৰে প্ৰাক্তন মন্ত্রী অকন বৰা, ৰাণা গোস্বামী, প্ৰাক্তন সাংসদ বিজয়া চক্ৰৱৰ্তী, দিশপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা, রমাকান্ত দেউৰী, জয়ন্ত বসুমতাৰী, নুরুল হুদাকে ধরে শাসক বিরোধী বহু বর্তমান আর প্রাক্তন মন্ত্রী বিধায়কর সাংসদের বিরুদ্ধে পেন্ডিং হয়ে আছে গোচর। লক্ষণীয়ভাবে প্রশ্নকর্তা বিধায়কগাকীর বিরুদ্ধে পেন্ডিং হয়ে আছে জালুকবাড়ি থানাত এটা গোচর। রাজু বরুয়া রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর এবাৰ টার্গেট সলমান খান। সলমান খানলৈ আহিছে ভাবুকি ভরা মেইল। পঞ্জাবৰ সিন্ধু মুছেৱালাক হত্যাৰ গোচৰত কাৰাবন্দী গেংষ্টাৰ লৰেন্স বিষ্ণুই গেঙে প্ৰদান কৰিছে এই ভাবুকি। সলমান খানলৈ আকৌ গেংষ্টাৰৰ ভাবুকি। গেংষ্টাৰ লৰেন্স বিষ্ণুই গেঙে সলমান খানলৈ প্ৰেৰণ কৰিলে ভাবুকি ভরা ইমেইল। পঞ্জাবৰ সিদ্ধু মুছেৱালাক হত্যাৰ অভিযোগত জেলত থকা গেংষ্টাৰ লৰেন্স বিষ্ণুৰ জীৱনৰ অন্যতম লক্ষ্য সলমান খানক হত্যা কৰা। শনিবাৰে নিশা গেংষ্টাৰ লৰেন্স বিষ্ণুৰ ভাবুকি ভৰা এই ইমেইল সলমান খানে পোৱাৰ পিছতেই সৃষ্টি হৈছে চাঞ্চল্য। সলমান খান কাক চাপিছে মুম্বাই আৰক্ষীৰ? বান্দ্ৰা আৰক্ষীক দাখিল কৰিছিল অভিযোগ। মুম্বাই আৰক্ষীয়ে তৎকালীনভাৱে বৃদ্ধি কৰিছে সলমান খানৰ নিৰাপত্তা। মুম্বাই গেলেক্সি এপাৰ্টমেণ্টত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী। সলমান খানৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰা ইমেইলৰ ভিত্তিত সলমান খানে দিয়া অভিযোগত গেংষ্টাৰ লৰেন্স বিষ্ণুৰ লগতে নাম আছে কানাডাত বাস কৰা গেংষ্টাৰ গোলদীপ ৰাৰ আৰু ৰোহিত কাৰ্ক নামৰ আন এজনৰ। গেংষ্টাৰৰ ইমেইলত উল্লেখ আছে গেংষ্টাৰ গোলদীপ ৰাৰে সলমান খানৰ সৈতে কথা পাতিব বিচাৰিছে। সলমান খানলৈ এই ভাবুকি ভৰা ইমেইলৰ আঁৰত 1998 চনৰ এটা ঘটনা। সলমান খানে হম সাথ সাথ হে ছবিখনৰ শ্বুটিং কৰি থকাৰ সময়ত এটা কৃষ্ণ মৃগ হত্যা কৰিছিল। সেই গোচৰৰ বিচাৰ আদালতত এতিয়াও অন্ত পৰা নাই, কিন্তু গেংষ্টাৰৰ দলটো সেই ঘটনাৰ বাবে সলমান খানৰ বিৰুদ্ধে প্ৰতিশোধ ল'বলৈ বদ্ধপৰিকৰ। ইমেইলটোত লিখা আছে সলমানে ক্ষমা খোজক, অন্যথা পৰিণতি ভুগিবলৈ সাজু থাকক। লক্ষণীয়ভাৱে যোধপুৰৰ বিষ্ণয় সম্প্ৰদায়ে কৃষ্ণ মৃগ পূজা কৰে। গেংষ্টাৰ দলটোৰ মতে সলমানে কৃষ্ণ মৃগ হত্যা কৰি বিষ্ণয় সম্প্ৰদায়ক অপমান কৰিছে। সলমানক হত্যা কৰাটোক নিজৰ জীৱনৰ লক্ষ্য বুলি অভিহিত কৰিছে তিহাৰ জেলত থকা গেংষ্টাৰ লৰেন্স বিষ্ণয়। অৱশ্যে সলমান খানলৈ গেংষ্টাৰৰ ভাবুকি এয়ে প্ৰথম নহয়। সলমান খানলৈ ভাবুকিৰ পিছতেই আতংকিত হৈ পৰিছে সলমান খানৰ ফেনসকলো। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, অপৰাধনামা লৈছো এটি বাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড। ये है शुरुआत तेरी, अब हर जुबान पे होगी बात तेरी। देखिए पहला टाटा वुमेन्स प्रीमियर लीग 4 मार्च से जियो सिनेमा पर बिल्कुल फ्री।
বিচাৰিছে অপৰাধনামা ফিট ইণ্ডিয়াত আনফিট আৰক্ষী কিয় আনফিট হ'ব নোৱাৰিব অসম আৰক্ষী প্ৰত্যেক জিলাতে ফিটনেছৰ বাবে চলি আছে প্ৰশিক্ষণ আৰু পৰিশীলন পাঠ্যক্ৰমৰ অনুশীলন অসম আৰক্ষী থাকিব নোৱাৰিব আনফিট পুলিচ সকলো আৰক্ষীকে ফিট কৰাৰ লক্ষ্য গৃহ বিভাগৰ আনফিট আৰক্ষীৰ সন্ধানত ৰাজ্য চৰকাৰ অসম আৰক্ষী থাকিব নোৱাৰিব এতিয়াৰ পৰা কোনো ধৰণৰ আনফিট পুলিচ সন্ধানত এতিয়া নামি পৰিছে ৰাজ্যৰ গৃহ বিভাগ আৰু যাৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে গৃহ বিভাগে অসম বিধানসভাৰ অধিৱেশন চলি থকাৰ সময়তে হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া প্ৰশ্ন উত্তৰত এই উত্তৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশ এতিয়া চলি আছে ফিট ইণ্ডিয়া শ্লোগানেৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলোকে ফিট হৈ থকাৰ বাবে দেশবাসীক আহ্বান জনাই আহিছে সেয়েহে ফিট ইণ্ডিয়া দেশত আনফিট আৰক্ষী কিয় এইবাৰ বিধানসভা অধিৱেশনত স্থান পালে আৰক্ষীৰ আনফিট প্ৰসংগই এই লিখিত প্ৰশ্ন পোহৰলৈ আনিলে হাজো সমষ্টিৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সুমন হৰিপ্ৰিয়াৰ প্ৰশ্ন আনফিট আৰক্ষীৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে গৃহ বিভাগে বিধায়িকাগৰাকীৰ প্ৰশ্নত মুখ্যমন্ত্ৰীৰ লিখিত উত্তৰ অসম আৰক্ষীৰ শাৰীৰিক ফিটনেছৰ ক্ষেত্ৰত শাৰীৰিক প্ৰশিক্ষণ তথা পাঠ্যক্ৰমৰ অনুশীলন প্ৰত্যেক জিলাতে দি থকা হৈছে লগতে বিধায়িকাগৰাকীৰ প্ৰশ্ন বিভিন্ন অপৰাধজনিত ঘটনা দেখিবলৈ পোৱা যায় যে অপৰাধীয়ে কেইবাটাও হাইটেক টেকনলজি ব্যৱহাৰ কৰে আৰু এই হাইটেক টেকনলজি ব্যৱহাৰৰ ক্ষেত্ৰত অসম আৰক্ষীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই বিষয়েও প্ৰশ্ন উত্থাপন কৰিলে হাজো বিধায়িকা সুমন হৰিপ্ৰিয়াই হয় অপৰাধীয়ে বহু ক্ষেত্ৰত ব্যৱহাৰ কৰা হাইটেক টেকনলজিৰ ক্ষেত্ৰত লোৱা ব্যৱস্থা সন্দৰ্ভতো প্ৰশ্ন উত্থাপন কৰে বিধায়িকাগৰাকীয়ে কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰ নিউজ 18 অসম নৰ্থ ইষ্ট মানকাছৰ ফুটামাৰী মালিৰ পাৰাত পত্নীসহ পাঁচ হত্যাকাৰীক গ্ৰেপ্তাৰ স্বামীক হত্যা কৰি ঘৰৰ মজিয়াত পেলাই ঘৰত তলা ওলমাই পলায়ন কৰিছিল পত্নীয়ে শুক্ৰবাৰে সংঘটিত হৈছিল এলুমহৰ্ষক হত্যাকাণ্ড বাতৰি পাই বিদ্যালয়ৰ পূৰ্বে আগবঢ়াই গৈছে প্ৰতিবেদন স্বামী হত্যাকাৰী পত্নীক গ্ৰেপ্তাৰ হত্যাকারী পত্নীসহ চারিজনক গ্রেপ্তার শুক্রবারে সংঘটিত হয়েছিল ঘটনাটো কুয়াপাটিতে স্বামীক হত্যা করে চারি সহযোগীর সঙ্গে পলায়ন করেছিল ঘাতক পত্নীয়ে হত্যার পিছতেই ঘরত তলা ওলমাই পলায়ন করেছিল পত্নী তসলিমা খাতুনে পত্নীৰ নৃশংসতাৰ বলি হৈছিল স্বামী কপিল উদ্দিন তদল আছিল পাঁচজন এজন হৈছিল সোতৰ তাৰিখৰ দিনা তসলিমা খাতুন আজি চাৰিজন কালি আমি চাৰিজন কোৱাটো কৰিলোঁ এইটো মাৰ্ডাৰ কেছ আছে আমি তসলিমা খাতুনৰ হাজবেণ্ড মূল অভিযোগ পাঁচজনে আজি স্বীকাৰ কৰিছে মাৰ্ডাৰ লগত জড়িত হৈছোঁ মাৰ্ডাৰ প্লেনিং প্ৰি প্লেন কৰি মাৰ্ডাৰ কৰিছোঁ বুলি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পত্নী তসলিমা খাতুনসহ চারি হত্যাকারী দুলালী খাতুন করফুল বেওয়া আখিরুল ইসলাম আর আমিরুল ইসলামক মাদারটো এই প্রিপ্লেন করেছে বর্তমান এই তসলিমা খাতুন হয়েছে কপিল উদ্দিনের ফার্স্ট হাজবেন্ড আমিরুল ইসলাম তেওঁ হয়েছে তেওঁ সেকেন্ড হাজবেন্ড তেওঁলোকৰ মাজত কিবা এটা কন্ট্রোভার্সি হয়েছিল আকৌ ঘূৰাই বিচাৰিছিল আমিরুল ইসলামে তসলিমা খাতুনক কিন্তু এই কপিল উদ্দিনে দিবলৈ মানা মান্তি হোৱা নাছিলে গতিকে এগিন নোহোৱাত তেওঁ মানে গোটেইজনে ধৰি আগুৰি ধৰি হত্যা কৰিলে।